এটা কাউন্টডাউন আৰু এটা কণ্ঠস্বৰ 10 9 8 7 6 5 4 3 2 1 0 plus 5 seconds যে কণ্ঠস্বৰ সমগ্র দেশৰ লগতে সমগ্র বিশ্বৰ মাজতে চিনাকি হৈ পৰিছে 10 9 8 7 6 5 4 3 2 1 আৰু সেই কণ্ঠস্বৰ আমি শেষবাৰৰ বাবে শুনিবলৈ পাইছিলোঁ যোৱা 14 জুলাইত 14 জুলাইত ইছৰোৱে শ্ৰীহৰিকোটাৰ 36 ধৰণ মহাকাশ গৱেষণা কেন্দ্ৰৰ পৰা চন্দ্ৰৰ বুকুলৈ প্ৰেৰণ কৰা চন্দ্ৰযান 3ৰ সেই উৎক্ষেপণৰ সময়ত 5 4 3 2 1 0 চন্দ্ৰযান 3ৰ যি লঞ্চ ভেহিকল আছিল M3 Mark 3 সেই উৎক্ষেপণৰ সময়ত যি কাউণ্টডাউন দিয়া হৈছিল সেই কাউণ্টডাউন যাৰ কণ্ঠস্বৰ আমি শুনিবলৈ পাইছিলোঁ সেই কণ্ঠস্বৰ আৰু কাহিনীও কেতিয়াও শুনিবলৈ আৰু আমি নাপাম ইছৰোৰ বিজ্ঞানী তথা কাউণ্টডাউন দিয়া এন ভালাৰমতি আৰু নাই এন ভালাৰমতিৰ শেষ নিশ্বাস যি সময়ত চন্দ্ৰযান 3ৰ সফল অভিযানেৰে ইছৰোৱে সমগ্ৰ বিশ্বকে চমকিত কৰিছে যি সময়ত চন্দ্ৰ পৃষ্ঠত 10 দিন ধৰি ৰোভাৰ প্ৰজ্ঞানে বিভিন্ন তথ্য সংগ্ৰহ কৰি শ্লিপিং মোডত গৈছে লেণ্ডাৰ বিক্ৰমো শ্লিপিং মোডত গৈছে তেনে সময়তে একেলগে যেন শেষ নিশ্বাস ত্যাগ কৰিলে ইছৰোৰ এইগৰাকী বিজ্ঞানী এন ভালাৰমতিয়ে শনিবাৰে হৃদৰোগত আক্ৰান্ত হৈছিল এন ভালাৰমতি আৰু দেওবাৰে তেওঁ শেষ নিশ্বাস ত্যাগ কৰে ইছৰোৰ প্ৰতিটো ৰকেট উৎক্ষেপণৰ সময়তে কাউণ্টডাউন দিছিল এন ভালাৰমতিয়ে যি কণ্ঠস্বৰ সমগ্ৰ দেশৰ লগতে সমগ্ৰ বিশ্বৰ বাবে এটা চিনাকি কণ্ঠস্বৰত পৰিণত হৈছিল আৰু সেই কণ্ঠস্বৰ আমি আৰু কাহিনীও শুনিবলৈ নাপাম 5 4 3 2 1 0 পুনৰ জনাইছো হৃদৰোগত আক্ৰান্ত হৈ এন ভালাৰমতিয়ে শেষ নিশ্বাস ত্যাগ কৰিলে আমি জনাইছোঁ আপোনাক প্ৰতিটো দিনৰ তথ্য প্ৰতিটো তথ্য কেনেদৰে চন্দ্ৰৰ বুকুৰ পৰা লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানে ইছৰোক দি আহিছে ইছৰোই দেশবাসীক জনাই আহিছে বিশ্ববাসীক জনাই আহিছে জোনবাই দেশৰ খবৰ লগতে আমিও আপোনালোকক জনাই আহিছোঁ প্ৰতিটো আপডেট প্ৰতিটো খবৰ কেনেদৰে 10 দিন চন্দ্ৰপৃষ্ঠত ঘূৰা পকা কৰি চন্দ্ৰপৃষ্ঠৰ উখোৰা মুখোৰা খোলা বোমা পৃষ্ঠভূমিৰ বিভিন্ন তথ্য সংগ্ৰহ কৰি ৰোভাৰ প্ৰজ্ঞান চিৰনিদ্ৰাত গুচি গৈছে ঠিক তেনেদৰে সোমবাৰে পুৱা 8 বজাত লেণ্ডাৰ বিক্ৰম নিদ্ৰামগ্ন হৈ পৰিছে আৰু তেনে সময়তে এই দুঃসংবাদ আহিছে যে ইছৰোৰ বিজ্ঞানী কাউণ্টডাউন দিয়া এন ভালাৰমতি আৰু নাই এন ভালাৰমতিয়ে হৃদৰোগত আক্ৰান্ত হৈ শেষ নিশ্বাস ত্যাগ কৰিছে যি খবৰে শোকাহত কৰি তুলিছে ইছৰোক যি খবৰে ইছৰোৰ বিজ্ঞানীসকলক মৰ্মাহত কৰি তুলিছে সকলোৱে গভীৰ শোক প্ৰকাশ কৰিছে এন ভালাৰমতিৰ বিয়োগত এন ভালাৰমতি কেৱল কাউণ্টডাউনেই দিয়া নাছিল তেওঁ আছিল এগৰাকী সুদক্ষ আৰু সফল বিজ্ঞানী ইছৰোৰ এগৰাকী সফল বিজ্ঞানী আছিল এন ভালাৰমতি ভাৰতৰ ৰাডাৰ ইমেজিং কৃত্ৰিম উপগ্ৰহ ৰিছাট 1ৰ প্ৰকল্প সঞ্চালক আছিল এন ভালাৰমতি 2015 চনত তেওঁক আব্দুল কালাম বঁটাৰে বিভূষিত কৰা হৈছে 1984 চনৰ পৰা তেওঁ ইছৰোত যোগদান কৰি 4টা দশক ধৰি ইছৰোত ভাৰতীয় মহাকাশ বিজ্ঞানত সেৱা আগবঢ়াইছিল আৰু সেই সেৱাৰে তেওঁ জিলিকি উঠিছিল সমগ্ৰ দেশবাসীৰ মাজত এন ভালাৰমতিৰ স্বামীও আছিল ইছৰোৰে এগৰাকী আগশাৰীৰ বিজ্ঞানী স্বাভাৱিকতেই এইগৰাকী দক্ষ বিজ্ঞানী জ্যেষ্ঠ বিজ্ঞানীৰ মৃত্যুত শোকৰ ছাঁ পৰিছে ইছৰোত আজি 5 ছেপ্টেম্বৰ এই 5 ছেপ্টেম্বৰলৈ আছিল মিছন লাইফ ৰোভাৰ প্ৰজ্ঞানৰ অৰ্থাৎ 14 দিন
23 আগষ্টৰ পৰা 5 ছেপ্টেম্বৰলৈ এই 14 দিনৰ মিশন লাইফ আছিল চন্দ্ৰপৃষ্ঠত ৰোভাৰ প্ৰজ্ঞানৰ কিন্তু 10 দিন অতিক্ৰম কৰাৰ পাছতে হঠাৎ হৈ পৰিল ৰোভাৰ প্ৰজ্ঞান কাৰণ হয়তো চন্দ্ৰপৃষ্ঠত সূৰ্যাস্তৰ সময় আগবাঢ়িছিল আৰু সেইবাবে সূৰ্যৰ শক্তি ক্ৰমাৎ কমি আহিছিল আৰু সেই সূৰ্যৰ শক্তি কমি অহাৰ বাবে ৰোভাৰ প্ৰজ্ঞানত যি থিয়কৈ সোলাৰ পেনেল সংযুক্ত কৰা হৈছিল সেই সোলাৰ পেনেলে সূৰ্যৰ ৰশ্মি আহৰণ কৰিব পৰা নাছিল বা সূৰ্যৰ শক্তি গ্ৰহণ কৰিব পৰা নাছিল আৰু সেইবাবে অচল হৈ পৰিছিল ৰোভাৰ প্ৰজ্ঞান আৰু ঠিক তেনেদৰে সোমবাৰে পুৱাৰ ভাগত লেণ্ডাৰ বিক্ৰম নিদ্ৰামগ্ন হৈ পৰে নিদ্ৰাৰত অৱস্থাত গুচি গৈছে আৰু যাৰ বাবে ইছৰোৱে স্লিপিং মডলৈ পঠিয়াই দিছে লেণ্ডাৰ বিক্ৰমক আৰু তাৰ লগে লগে লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানৰ যিসমূহ পেলোড সংযুক্ত কৰা হৈছিল যিসমূহ যন্ত্ৰ সংযুক্ত কৰা হৈছিল সেইসমূহো বন্ধ কৰি দিয়া হৈছে চাৰিটাকৈ পেলোড সংযুক্ত কৰা হৈছিল যি আমি আপোনাক জনাই আহিছিলোঁ ৰম্ভা চেষ্টে ইলছা আৰু এৰে ইয়াৰে তিনিটা যন্ত্ৰ ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে মাথো সক্ৰিয় কৰি ৰখা হৈছে ইয়াৰে এৰে নামৰ যন্ত্ৰাংশ এৰে নামৰ পেলোড এতিয়াও সক্ৰিয় হৈ আছে কাৰণ ইছৰোৰ বিজ্ঞানীসকলে দাবী কৰিছে বা নাছাৰ বিজ্ঞানীসকলে দাবী কৰিছে যে এই এৰে যন্ত্ৰাংশ পুনৰ নিশাৰ ভাগত কাৰ্যক্ষম হোৱাৰ ক্ষমতা আছে আৰু এই এৰে যন্ত্ৰাংশ ভাৰতত নিৰ্মাণ কৰা হোৱা নাই যদিবা চন্দ্ৰ অভিযান তিনি যি কাৰিকৰী প্ৰযুক্তি সেয়া সম্পূৰ্ণৰূপে দেশীয় প্ৰযুক্তিৰ ওপৰত আধাৰিত কিন্তু তাৰ মাজতে এই এৰে নামৰ যন্ত্ৰাংশ আমি আপোনাক জনাইছোঁ যে ইয়াত এই যন্ত্ৰাংশ নাছাত বনোৱা হৈছে নাছাত প্ৰস্তুত কৰা হৈছে নাছাৰ স্পেচ ফ্লাইট চেণ্টাৰত এই এৰে নামৰ যন্ত্ৰাংশবিধ তাত নিৰ্মাণ কৰা হৈছে আৰু এই যন্ত্ৰাংশই সংলগ্ন কৰা হৈছে লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানত আৰু এই যন্ত্ৰাংশ নিশাৰ ভাগতো কাৰ্যক্ষম হ'ব পাৰে অৱশ্যে এই ক্ষেত্ৰত এটা জটিল প্ৰক্ৰিয়া আছে এই জটিল প্ৰক্ৰিয়া এইটোৱেই কাৰণ চন্দ্ৰত আৱৰ্তন কৰি থকা কোনো অৰ্বিটাৰৰ পৰা লেজাৰ ৰশ্মি প্ৰতিফলিত হ'ব লাগিব এই এৰে যন্ত্ৰাংশৰ ওপৰত আৰু যদিহে চন্দ্ৰত আৱৰ্তন কৰি থকা কোনো লেজাৰ ৰশ্মিৰ প্ৰতিফলন পায় তেতিয়াহ'লে ই সক্ৰিয় হৈ উঠিব আৰু নিশাৰ ভাগতো চন্দ্ৰপৃষ্ঠৰ প্ৰচুৰ তথ্য ভাণ্ডাৰ ইছৰোলৈ প্ৰেৰণ কৰিব বুলি ইতিমধ্যে দাবী কৰিছে ইছৰো আৰু নাছাৰ বিজ্ঞানীসকলে আৰু আনহাতে অহা 22 ছেপ্টেম্বৰত চন্দ্ৰপৃষ্ঠত পুনৰ সূৰ্যোদয় হ'ব আৰু এই সূৰ্যোদয়ৰ লগে লগে পুনৰবাৰ লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান সক্ৰিয় হৈ উঠিব বুলি ইছৰোৰ বিজ্ঞানীসকলে এটা ইতিবাচক আশা প্ৰকাশ কৰিছিল যদিওবা সেই আশা তেনেই ক্ষীণ সেই সম্ভাৱনা তেনেই ক্ষীণ এই কথাও ইতিমধ্যে কোৱা হৈছে যদিও আশা কৰা হৈছে সূৰ্যৰ ৰশ্মি পোৱাৰ লগে লগে পুনৰ সক্ৰিয় হৈ উঠিব পুনৰ সচল হৈ উঠিব লেণ্ডাৰ বিক্ৰম ৰোভাৰ প্ৰজ্ঞান কিন্তু সেই সম্ভাৱনা তেনেই ক্ষীণ কিন্তু তাৰ মাজতে আন এটা চমক দেখুৱাইছে ইছৰোৰ বিজ্ঞানীসকলে লেণ্ডাৰ বিক্ৰম শ্লিপ মোডত যোৱাৰ পূৰ্বে পুনৰবাৰ পৰীক্ষা কৰি চোৱা হৈছে লেণ্ডাৰ বিক্ৰমক পুনৰ 40 ছেণ্টিমিটাৰ ওপৰলৈ উঠাই অনা হৈছে কিছু সময় শূন্যতে তাক ৰখা হৈছে আৰু তাৰপিছত পুনৰ 40 ছেণ্টিমিটাৰ আঁতৰত পুনৰ ছফ্ট লেণ্ডিং কৰোৱা হৈছে আৰু এই ধৰণৰ এটা প্ৰক্ৰিয়াৰ মাজেৰে ইছৰোৰ বিজ্ঞানীসকলে চমক সৃষ্টি কৰি কৈছে যে ভৱিষ্যতে লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানক মানৱযানৰ সহায়ত পুনৰ চন্দ্ৰপৃষ্ঠৰ পৰা ঘূৰাই অনা হ'ব পাৰে আৰু সেই সম্পৰীক্ষা ইতিমধ্যে সম্পন্ন কৰিছে ইছৰোৰ বিজ্ঞানীসকলে সফলভাৱেও সেই সম্পৰীক্ষা সম্পন্ন কৰা পৰিলক্ষিত হৈছে আৰু এই খবৰ ইছৰোৰ বিজ্ঞানীসকলে ইছৰোৰ যি টুইটাৰ আছে সেই টুইটযোগে জনাইছে ইছৰোৰ বিজ্ঞানীসকলে আৰু সেই ভিডিঅ' ইতিমধ্যেই ৰাজহুৱা কৰা হৈছে সেই ভিডিঅ' ইতিমধ্যে বিশ্ববাসীয়ে প্ৰত্যক্ষ কৰিছে কেনেদৰে লেণ্ডাৰ বিক্ৰমৰ পুনৰ ছফ্ট লেণ্ডিং কৰোৱা হৈছে যাৰ দৃশ্য সংগ্ৰহ কৰিছে ৰোভাৰ প্ৰজ্ঞানে ৰোভাৰ প্ৰজ্ঞানৰ কেমেৰাত বন্দী হৈছে সেইসমূহ দৃশ্য কেনেদৰে 40 মিটাৰ ওপৰত উঠাই 40 মিটাৰ আঁতৰত পুনৰ ছফ্ট লেণ্ডিং কৰোৱা হৈছে চন্দ্ৰপৃষ্ঠত সেই চমকো দেখুৱাইছে ইছৰোৰ বিজ্ঞানীসকলে মুঠৰ ওপৰত এটা সফল অভিযান সম্পন্ন কৰিলে ইছৰোৱে চন্দ্ৰ অভিযান তিনিৰ জৰিয়তে প্ৰথমটো অভিযান 2008 চনত কৰা হৈছিল য'ত অৰ্বিটাৰৰ জৰিয়তে চন্দ্ৰপৃষ্ঠত পানী থকাৰ উমান দিছিল চন্দ্ৰ অভিযান একৰ জৰিয়তে চন্দ্ৰ অভিযান দুই সামান্য সময়ৰ ব্যৱধানত ব্যৰ্থ হৈছিল ক্ৰেছ লেণ্ড হৈছিল আৰু চন্দ্ৰযান তিনিক লৈ সমগ্ৰ বিশ্ববাসীৰেই যেন উৎসুকতা আৰু উৎকণ্ঠা ক্ৰমাৎ বৃদ্ধি পাইছিল কিন্তু সেই উৎসুকতা আৰু উৎকণ্ঠা দূৰ কৰিছে চন্দ্ৰ অভিযান তিনিৰ জৰিয়তে ইছৰোৱে 14 জুলাইত সফলভাৱে উৎক্ষেপণ কৰা চন্দ্ৰযান তিনিয়ে 23 আগষ্টৰ সন্ধিয়া 6:04 ছফ্ট লেণ্ডিং কৰিছিল আৰু তাৰপিছত 10 দিন ধৰি ৰোভাৰ প্ৰজ্ঞানে অভিযান চলাই চন্দ্ৰপৃষ্ঠৰ পৰা বিভিন্ন তথ্য প্ৰেৰণ কৰিছে ইছৰোলৈ আৰু যিসমূহ খবৰে আনন্দিত কৰি তুলিছে ইছৰোৰ বিজ্ঞানীসকলক লগতে বহু কৌতূহল দূৰ কৰিলে চন্দ্ৰ অভিযান তিনিয়ে বিশ্ববাসীৰ মাজত কাৰণ চন্দ্ৰৰ দক্ষিণ মেৰুনো কেনেকুৱা হয় চন্দ্ৰৰ দক্ষিণ মেৰুত এটা সময়ত মানুহ থাকিব পাৰিব নেকি বাসোপযোগী কি কি সমল আছে কি কি উপাদান আছে ইত্যাদি বিভিন্ন ধৰণৰ
টনত তথ্য ইতিমধ্যে সংগ্রহ কৰি এই অভিযান সফল কৰি তুলিবলৈ সক্ষম হৈছে চন্দ্ৰ অভিযান তিনি জৰিয়তে ইছৰোৱে কিন্তু তাৰ মাজতে এই দুঃসংবাদ যে কাউন্টডাউন দিয়া সেই গৰাকী মহিলা বিজ্ঞানী সেই গৰাকী জ্যেষ্ঠ বিজ্ঞানী এন ভালাৰমতি আৰু নাই ইছৰোৰ বিজ্ঞানীসকলৰ মাজত এতিয়া গভীৰ শোক সকলোৱে শোক প্ৰকাশ কৰিছে শোকৰ ছাঁ পৰিছে কাউন্টডাউন দিয়া ইছৰোৰ দক্ষ তথা সফল বিজ্ঞানী এন ভালাৰমতিৰ বিয়োগত